हेलो बंधुসকল আশা কৰিলোঁ আপোনালোকে সকলোৱে ভালে আছে। আজি যিটো মেডিচিনৰ বিষয়ে আলোচনা কৰিম তাৰ নাম হ'ল মেট্ৰোজাইল ডিজিজেল ফৰ্ট। এইটো ব্ৰাণ্ড নেম হয় বাট মেইন কম্পজিচন যিটো হ'ল এইটো নাম হ'ল মেট্ৰোনিডাজল জেল 1.5% WW মানে ৱেইট বাই ৱেইট। ইয়াৰ ব্ৰাণ্ড নেম বহুতকেইটা হ'ব পাৰে বাট মেইন কম্পজিচন এটাই হয়। এইটো একচুৱেলি 20 mg, এইটো একচুৱেলি 20 gram মেডিচিন হয়। আপোনালোকে স্ক্ৰীণত দেখাই পাব। আৰু এই মেডিচিনটো এণ্টিবায়'টিক জেল বুলি ক'ব পাৰি। ইয়াৰ মেইন কম্পজিচন যিটো মই ক'লোঁ অলৰেডি মেট্ৰোনিডাজল জেল, আৰু কোম্পানীয়ে ইয়াক এক্সট্ৰা কিবা চল্ট এড কৰিব পাৰে। ছিমিলাৰ ব্ৰাণ্ড ইয়াৰ যিটো আছে বেলেগ বেলেগ নামো হ'ব পাৰে, যেনেকুৱা নটি জেল, ডেল্টা জেল, মেট্ৰো অৰেল জেল, এইবোৰ ছিমিলাৰ ব্ৰাণ্ড হয় বাট মেইন কম্পজিচন ছিমিলাৰ থাকিব বাট ব্ৰাণ্ড নেমটো বেলেগ বেলেগ হ'ব পাৰে। এতিয়া মিছাম ইয়াৰ ব্যৱহাৰ বিষয়ে। এই জেলটো এই মানে মেডিচিনটো জেল ফৰ্মত আহে। মুখৰ বেমাৰৰ বাবে এই মেডিচিনটো ব্যৱহাৰ কৰা হয়। যেনেকুৱা মুখত বেক্টেৰিয়েল ইনফেকশ্যন হ'লে যাৰ কাৰণে ব্যক্তিৰ মুখৰ পৰা দুৰ্গন্ধ ওলাব পাৰে, তেনেকুৱা ক্ষেত্ৰত এই দৰৱটো ব্যৱহাৰ কৰা হয়। দাঁতৰ ওপৰত থকা মাংসখিনি যদি তেজ ওলায় মাংসখিনি দি, তেতিয়াহ'লেও এই মেডিচিনটো ইউজ কৰিব পাৰি। দাঁতৰ ওপৰত থকা মাংস দি যদি ফুলি যায় তেতিয়াহ'লেও এই মেডিচিনটো ডক্টৰে ইউজ কৰিব দিয়ে। মুখত আলচাৰ হ'লে বা জিভাত আলচাৰ হ'লেও এই মেডিচিনটো প্ৰয়োগ কৰিব পাৰি। দাঁতত হালধীয়া বৰণৰ কাৰণে এই মেডিচিনটো ব্যৱহাৰ কৰা হয়, যাৰ ৰিজাল্টটো খুবেই ভাল বুলি গম পায় আপোনালোকে যদি যোনে ইউজ কৰিছে অলৰেডি। আৰু যদি যোনে গম নাপায় তেতিয়াহ'লে মই কৈ দিলোঁ যাৰ যাৰ হালধীয়া বেমাৰৰ কাৰণে, দাঁতৰ হালধীয়া বেমাৰৰ কাৰণে এই মেডিচিনটো ইউজ কৰিছে তেতিয়াহ'লে এই কণ্ডিশ্যনত বহুত ভাল ৰিজাল্ট আহিব। আৰু অৰেল হাইজেনিক মানে মুখৰ যিটো পৰিষ্কাৰ সেইটো পৰিষ্কাৰৰ কাৰণে এই মেডিচিনটো ইউজ কৰা হয়। অৰেল হাইজেনিক মেইনটেইন কৰিবৰ কাৰণে এই জেলটো ইউজ কৰা হয়। আৰু যিটো মেইন কাম যিটো বেড ব্ৰিডিং মানে মুখত যদি দুৰ্গন্ধ ওলায় তেতিয়াহ'লেও এই মেডিচিনটো ইউজ কৰা হয়। ইয়াৰ কোম্পানীৰ নামটো মই অকণমান ক'ব বিচাৰোঁ, যিটোৰ নাম হ'ল JV কেমিকেল এণ্ড ফাৰ্মাচিউটিকেল কোম্পানী এই জেলটো মেনুফেকচাৰ কৰে। এতিয়া আমি চাম ইয়াৰ ছাইড ইফেক্টবোৰ। ইয়াৰ মেজৰ ছাইড ইফেক্ট নাই তেনেকুৱা, কিন্তু কোনোবা ব্যক্তি যদি এই মেডিচিনটো ইউজ কৰাৰ পিছত বাৰ্ণিং ছেনচেশ্যন মানে জ্বলা পোৰা ভাৱ হয় বা বিষ হয় বা ইৰিটেশ্যন হয় তেতিয়াহ'লে এই মেডিচিনটো লোৱা বন্ধ কৰি দিব। তাৰ উপৰিও যদি কোনোবা ব্যক্তিৰ এই মেডিচিনটো লোৱাৰ পিছত মূৰৰ বিষ ষ্টাৰ্ট হয় বা খুজতি ষ্টাৰ্ট হয় তেতিয়াহ'লে এইবোৰ ছাইড ইফেক্ট হয়, তেতিয়াহ'লে এই মেডিচিনটো লোৱা বন্ধ কৰি দিব আৰু ডক্টৰৰ লগত কনচাল্ট কৰিব। এতিয়া মিছাম ইয়াৰ প্ৰিকশ্যন, যদি কোনোবা ব্যক্তি যদি মেডিচিনৰ ওপৰত কিবা এলাৰ্জি থাকে তেতিয়াহ'লে এই মেডিচিনটো লোৱাৰ আগতে ডক্টৰৰ ওচৰত ভালদৰে আলোচনা কৰি ল'ব, কাৰণ এই মেডিচিনটোৰ ছাইড ইফেক্ট আপোনালোকৰ ভয়ানক হ'ব পাৰে আপোনাৰ ক্ষেত্ৰত। গৰ্ভৱতী মহিলাৰ কাৰণে এই মেডিচিনটো লোৱা নিষেধ বুলি লিখা আছে। 6 বছৰীয়াৰ তলত ল'ৰা ছোৱালীবোৰ এই মেডিচিনটো ল'ব নোৱাৰে, আৰু এই মেডিচিনটো লোৱাৰ আগতে ডক্টৰৰ ৰিকমেণ্ডেশ্যন একবাৰ নিশ্চয় কৰি ল'ব, কাৰণ এইটো ৰেড প্ৰেছক্ৰিপশ্যন মানে ৰেড মাৰ্কিং হয় মানে প্ৰিছক্ৰিপশ্যন, ছেল্ফ প্ৰিছক্ৰিপশ্যন কৰিব নোৱাৰি মেডিচিনটো। এতিয়া আমি চাম ইয়াৰ এপ্লাই কেনেকৈ কৰিব লাগে, মানে কেনেকৈ প্ৰয়োগ কৰিব লাগে। এই মেডিচিনটো লোৱাৰ আগতে আপোনালোকে পোনপ্ৰথমতে হাত ভালদৰে ধুই ল'ব, তাৰপিছত আঙুলিত অকণমান মেডিচিনটো লৈ এফেক্টেড এৰিয়া মানে য'ত আপোনালোকৰ বেমাৰ, য'ত আপোনালোকে প্ৰব্লেম পাইছে সেই এৰিয়াত 1 মিনিটৰ কাৰণে এই মেডিচিনটো এপ্লাই কৰিব মানে লগাব। আৰু এইটো পাঁচ দিনলৈ এই মেডিচিনটো কণ্টিনিউ ইউজ কৰিব, তাৰ ওপৰত নকৰিব। এতিয়া আমি অকণমান চাই লওঁ ইয়াৰ মূল্যটো হ'ল 56.26 rupees। আপোনালোকে চাব পাৰে ভিতৰত কেনেকুৱা চাবলৈ এই মেডিচিনটো। চ' এইটোৱে আছিল এই মেডিচিনৰ সৰু এটা ৰিভিউ। আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে ডোণ্ট ফৰগেট টু লাইক এণ্ড ছাবস্ক্ৰাইব মাই চেনেল এণ্ড অলৱেজ স্প্ৰেড লাভ, ডোণ্ট স্প্ৰেড ভাইৰাছ। চ' আই উইল চি মাই নেক্সট ভিডিঅ'। টিল দেন টেক কেয়াৰ এণ্ড বাই বাই।